টেকচিন আছামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজিৰ এই ভিডিঅ'টিত আমি মাইক্ৰ'ছফ্ট ৱৰ্ডত কিদৰে বিভিন্ন ধৰণৰ লিষ্ট তৈয়াৰ কৰিব পাৰি তাক জানিবলৈ চেষ্টা কৰিম। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। মাইক্ৰ'ছফ্ট ৱৰ্ডত সাধাৰণতে আমি তিনি ধৰণৰ লিষ্ট তৈয়াৰ কৰিব পাৰোঁ। এটা হৈছে বুলেটেড লিষ্ট, আনটো হৈছে নাম্বাৰ্ড লিষ্ট, আৰু তৃতীয় ধৰণটো হৈছে আমাৰ মাল্টিলেভেল লিষ্ট। বুলেটেড লিষ্ট অৰ্থাৎ যিবিলাক লিষ্টত আমি কিছুমান বিভিন্ন ধৰণৰ চিম্বল আমি ব্যৱহাৰ কৰি লিষ্টসমূহ তৈয়াৰ কৰিব পাৰোঁ, সেইবিলাক হৈছে বুলেটেড লিষ্ট। আনহাতে আন কিছুমান লিষ্ট য'ত আমি নাম্বাৰিং ব্যৱহাৰ কৰিব পাৰোঁ, 1, 2, 3, 4 বা ABCD ইত্যাদি আমি বিভিন্ন ধৰণৰ নাম্বাৰ বা এলফাবেট আমি ব্যৱহাৰ কৰি লিষ্টসমূহ তৈয়াৰ কৰিব পাৰোঁ। আৰু মাল্টি লেভেল লিষ্ট হৈছে আমি কেইবাটাও লেভেল তাত থাকিব, মই প্ৰেক্টিকেলি দেখুৱাই দিম কিদৰে আমি মাল্টি লেভেল লিষ্ট তৈয়াৰ কৰিব পাৰোঁ। গতিকে প্ৰথমতে মই দেখুৱাই লওঁ বুলেটেড লিষ্ট আমি কিদৰে তৈয়াৰ কৰিব পাৰোঁ। এতিয়া লিষ্ট বনাবৰ কাৰণে প্ৰথমতে আমি কেইটামান লিষ্ট আইটেম ইয়াত ভৰাই ল'ব লাগিব। ধৰি ল'লোঁ মই কেইটামান গ্ৰচাৰী আইটেম ভৰাই লওঁ, ৰাইচ, ডাল। এতিয়া প্ৰথম দুটা মই ভৰোৱাৰ পাছত মই ছিলেক্ট কৰি ইয়াত আমি হোম টেবৰ ভিতৰত পেৰেগ্ৰাফ গ্ৰুপৰ ভিতৰত আমি বুলেট অপশ্যন পাম। আমি তাত ক্লিক কৰাৰ লগে লগে দেখা পাইছোঁ যে বুলেট এড হৈছে। ইয়াত যদি আমি বুলেটৰ ডিজাইনটো চেঞ্জ কৰিব বিচাৰোঁ তেনেহ'লে আমি ডাউন হেণ্ডেড এৰ'টোত ক্লিক কৰিব লাগিব। ইয়াত বিভিন্ন ধৰণৰ আমি চিম্বল দেখা পাইছোঁ, যিটো চিম্বলৰ প্ৰয়োজন সেইটোকে আমি ছিলেক্ট কৰিব পাৰোঁ। মই যদি এইটো ছিলেক্ট কৰোঁ তেনেহ'লে দেখা পাম মোৰ বুলেটটো চেঞ্জ হৈছে। এতিয়া যদি মই এণ্টাৰ প্ৰেছ কৰোঁ দেখা পাম পুনৰ মোৰ বুলেট এটা এড হৈছে। এতিয়া ইয়াত আমি লিষ্ট আইটেম এড কৰিব পাৰিম। গতিকে এইদৰে এণ্টাৰ প্ৰেছ কৰি যোৱাৰ লগে লগে আমাৰ লিষ্ট আইটেম আমি এড কৰি গৈ থাকিব পাৰিম। আমি ইচ্ছা কৰিলে প্ৰথমতেও বুলেট ছিলেক্ট কৰি ল'ব পাৰোঁ বা দুটা বা তিনিটা আইটেম এড কৰাৰ পাছতো আমি বুলেট এড কৰিব পাৰোঁ। এতিয়া আমি প্ৰেছ কৰাৰ লগে লগে দেখা পাইছোঁ যে আমাৰ পুনৰ বুলেটটো আহিছে আৰু এটা লিষ্ট আইটেম আমি এণ্টাৰ কৰিব পাৰিম। যদিহে আমাক এতিয়া বুলেটৰ প্ৰয়োজন নাই বা লিষ্ট আইটেম আৰু ভৰাব নালাগে তেনেহ'লে এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমি দেখা পালোঁ যে আমাৰ সম্পূৰ্ণ হৈছে, লিষ্টখন আমাৰ সম্পূৰ্ণ হ'ল। গতিকে এইদৰে আমি বুলেটেড লিষ্ট এখন তৈয়াৰ কৰিব পাৰোঁ। এতিয়া বুলেটেড লিষ্ট তৈয়াৰ কৰাৰ ক্ষেত্ৰত আমি ইয়াত যদি এৰ'টো ক্লিক কৰোঁ তেনেহ'লে কেইটামান চিম্বল আমি দেখা পাইছোঁ, এইকেইটা চিম্বল আমি ব্যৱহাৰ কৰিব পাৰোঁ। যদিহে আপুনি বিচৰা চিম্বলটো ইয়াত নাই তেনেহ'লে কি কৰিব লাগিব মই দেখুৱাই দিছোঁ। তাৰ কাৰণে ডিফাইন নিউ বুলেট অপশ্যনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে ইয়াত চিম্বল অপশ্যন আছে, ইয়াত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে ইয়াত দেখা পাইছে বিভিন্ন ধৰণৰ চিম্বল আছে। ইয়াতো যদি আপুনি বিচৰা চিম্বলবিলাক নাপায় তেনেহ'লে আপুনি ফ্ৰণ্ট অপশ্যনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে সাধাৰণতে বিভিন্ন ধৰণৰ চিম্বলসমূহ আমি উইণ্ডিংছৰ ভিতৰত দেখা পাওঁ। গতিকে আমি তিনিটা উইণ্ডিংছ দেখা পাওঁ, উইণ্ডিংছ 2, উইণ্ডিংছ 3। গতিকে উইণ্ডিংছত ক্লিক কৰাৰ লগে লগে ইয়াত আপুনি দেখা পাব বিভিন্ন ধৰণৰ চিম্বল ইয়াত আছে। তাৰপৰা আপোনাৰ যিটো চিম্বলৰ প্ৰয়োজন হয় সেই চিম্বলটোকে আপুনি ছিলেক্ট কৰিব পাৰে। ধৰি ল'লোঁ মই এইটো ছিলেক্ট কৰিলোঁ। এতিয়া অ'কে ক্লিক কৰাৰ লগে লগে পুনৰ অ'কে ক্লিক কৰিম, দেখা পালোঁ যে গোটেইকেইটা বুলেট মোৰ সলনি হৈছে। গতিকে এইদৰে আমি আমাৰ নিৰ্দিষ্ট ইচ্ছা অনুযায়ী আমি নিৰ্দিষ্ট ধৰণৰ বুলেট আমি দিব পাৰিম। গতিকে এইদৰে আমি বুলেটেড লিষ্ট আমি ক্ৰিয়েট কৰিব পাৰোঁ। এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে দেখিলে পুনৰ মোৰ বুলেট এটা আহিছে। গতিকে মোৰ লিষ্টখন সম্পূৰ্ণ হ'ল, প্ৰয়োজন নাই। গতিকে পুনৰ এণ্টাৰ প্ৰেছ কৰিম। প্ৰেছ কৰাৰ লগে লগে দেখা পালোঁ যে মোৰ লিষ্টখন সম্পূৰ্ণ হ'ল। এতিয়া লিষ্টখনৰ ক্ষেত্ৰত ইতিমধ্যে পূৰ্বৰ এটা ভিডিঅ'ত মই দেখুৱাইছিলোঁ কিদৰে আমি বিভিন্ন ধৰণে এই ইণ্ডেণ্ট কেইটা ব্যৱহাৰ কৰিব পাৰোঁ। যদিহে ভিডিঅ'টো বৰ্তমানলৈকে চোৱা নাই তেনেহ'লে ওপৰত আই বাটনত তাৰ লিংক দিয়া আছে, আপোনালোকে তাৰ পৰা ভিডিঅ'টি চাব পাৰিব। গতিকে ইয়াৰ সহায়ত আমি আমাৰ লিষ্টখনৰ আমি পজিশ্যনটো চেঞ্জ কৰিব পাৰিম, লিষ্ট আইটেমসমূহৰ পজিশ্যন চেঞ্জ কৰিব পাৰিম। গতিকে গোটেইখিনিখন ছিলেক্ট কৰি পেলাই আমি যদি ইয়াত ক্লিক কৰি লৈ যাওঁ তেনেহ'লে দেখিব যে আমাৰ লিষ্টখনৰ স্থানৰ পৰিৱৰ্তন হৈছে। গতিকে এইদৰে আমি তলৰ ইণ্ডেণ্টটো যদি আমি ক্লিক কৰি যদি টানি লৈ যাওঁ দেখিছে যে লিষ্ট আইটেমসমূহ বুলেটৰ পৰা আঁতৰি গৈছে। গতিকে এইদৰে আমি আমাৰ লিষ্টখন আমাৰ নিজৰ ইচ্ছা অনুসৰি তাৰ পজিশ্যনটো আমি চেঞ্জ কৰিব পাৰিম। এতিয়া কীবোৰ্ড শ্বৰ্টকাটৰ সহায়ত আপুনি বুলেটেড লিষ্ট ক্ৰিয়েট কৰিবলৈ হ'লে আপুনি প্ৰেছ কৰিব লাগিব Ctrl+Shift+L। Ctrl+Shift+L প্ৰেছ কৰাৰ লগে লগে আপুনি দেখা পাব যে বুলেট আহিছে। এতিয়া আপুনি নিজৰ লিষ্ট আইটেম আপুনি ইনচাৰ্ট কৰিব পাৰে। গতিকে এইদৰে আপুনি বুলেটেড লিষ্ট আপুনি ক্ৰিয়েট কৰিবৰ কাৰণে Ctrl+Shift+L আপুনি প্ৰেছ কৰিব পাৰিব। গতিকে ইয়াত মই মোৰ ফন্ট ষ্টাইল আৰু ফন্ট চাইজটো চেঞ্জ কৰিম দেখা পালে। এতিয়া এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে পুনৰ আমি দেখা পাইছোঁ যে আমি আন আইটেমসমূহ ইয়াত এণ্টাৰ কৰিব পাৰিম। গতিকে Ctrl+Shift+L প্ৰেছ কৰি আমি বুলেটেড লিষ্ট ক্ৰিয়েট কৰিব পাৰিম।
এতিয়া ঠিক একেদৰে আমি নাম্বাৰ লিষ্ট ক্ৰিয়েট কৰিব পাৰোঁ। নাম্বাৰ লিষ্ট ক্ৰিয়েট কৰিবৰ কাৰণে আমি হোম টেবৰ ভিতৰত পেৰেগ্ৰাফ গ্ৰুপৰ ভিতৰত আমি দেখা পাইছোঁ ইয়াত নাম্বাৰিং অপশ্যন আছে। ইয়াৰ পৰা আমি ইয়াত যদি সৰু এৰ'টোত ক্লিক কৰোঁ তেনেহ'লে আমাৰ বিভিন্ন ধৰণৰ নাম্বাৰিং অপশ্যন আমি দেখা পাইছোঁ। যি ধৰণৰ নাম্বাৰিং লাগে তাক আমি ছিলেক্ট কৰি ল'ব পাৰোঁ। প্ৰথমতে আমি নাম্বাৰিংটো ছিলেক্ট কৰি ল'লেও হ'ব বা লিষ্ট আইটেমসমূহ এণ্টাৰ কৰাৰ পাছত আমি নাম্বাৰিং ছিলেক্ট কৰিলেও হ'ব। গতিকে প্ৰথমতে মই নাম্বাৰিংটো ছিলেক্ট কৰি লৈছোঁ। 1, 2, 3, 4কৈ মোৰ নাম্বাৰিং লাগে। গতিকে ছিলেক্ট কৰি লোৱাৰ পাছত মই ইয়াত লিষ্ট আইটেম এণ্টাৰ কৰিম। এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমি ছেকেণ্ড আইটেমটো এণ্টাৰ কৰিব পাৰিম। ঠিক এইদৰে আমি বিভিন্ন ধৰণৰ লিষ্ট আইটেম আমি এণ্টাৰ কৰিব পাৰিম। ধৰি ল'লোঁ মই ইয়াত 4-5টামান আইটেম মই এণ্টাৰ কৰি লওঁ, ৰিফাইন আৰু ধৰি ল'লোঁ পটেটো। গতিকে এইকেইটা মোৰ গ্ৰচাৰী আইটেম আছিলে, এণ্টাৰ প্ৰেছ কৰিম। এতিয়া মই দেখা পাইছোঁ 6 আমি অট'মেটিকেলি আহিছে। ইয়াত আমাৰ কোনো ধৰণৰ লিষ্ট আইটেম বাকী নাই, গতিকে এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে মোৰ লিষ্টখন সম্পূৰ্ণ হ'ব। গতিকে আমি এণ্টাৰ প্ৰেছ নকৰাকৈ পুনৰ যদি আমি 6 আমি দেখা পাইছোঁ নাম্বাৰিং, ইয়াত মই এতিয়া বিভিন্ন বেলেগ কিছুমান আইটেম আমি এড কৰিম। ধৰি ল'লোঁ পেন ড্ৰাইভ, CD, DVD, হাৰ্ড ডিস্ক ড্ৰাইভ। গতিকে এই পেন ড্ৰাইভৰ পৰা আৰম্ভ কৰি CD, DVD, হাৰ্ড ডিস্ক ড্ৰাইভ এইকেইটা আমাৰ গ্ৰচাৰী আইটেমৰ ভিতৰত নপৰে। গতিকে ইয়াৰ পৰা মই নাম্বাৰিংটো মই যদি চেঞ্জ কৰিব বিচাৰোঁ তেনেহ'লে কি কৰিব লাগিব, 6ৰ ওপৰত মই ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে ব্লু কালাৰ হৈছে দেখা পাইছোঁ। এতিয়া আমি পুনৰ সৰু এৰ'টোত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে ছেট নাম্বাৰিং ভেলু অপশ্যন আছে, ইয়াত ক্লিক কৰিম। এতিয়া যদি মই ইয়াক মই যিহেতু কৈছোঁ যে ইতিমধ্যে ইয়াৰ নাম্বাৰিংটো মই পুনৰ 1ৰ পৰা ষ্টাৰ্ট কৰিব বিচাৰিছোঁ, গতিকে ইয়াত মই ছেট ভেলুটো মই 1 কৰি দিম। 1 কৰি পেলাই অ'কে ক্লিক কৰাৰ লগে লগে দেখা পাইছোঁ যে আমাৰ লিষ্টখন 1ৰ পৰা ষ্টাৰ্ট হৈছে, অৰ্থাৎ মোৰ এখন এখন নতুন লিষ্ট। ইয়াত এতিয়া যদি পুনৰ এণ্টাৰ প্ৰেছ কৰোঁ দেখি যাম 6 আইটেমটো আহিছে। আমি পুনৰ এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে দুখন বেলেগ বেলেগ লিষ্ট আমাৰ ক্ৰিয়েট হৈ গ'ল। গতিকে এইদৰে আমি নাম্বাৰ্ড লিষ্ট আমি ক্ৰিয়েট কৰিব পাৰোঁ। এতিয়া মই মাল্টি লেভেল লিষ্ট কিদৰে ক্ৰিয়েট কৰিব পাৰি তাক দেখুৱাই দিব বিচাৰিছোঁ। মাল্টি লেভেল অৰ্থাৎ এখন লিষ্টৰ ভিতৰত এটা লিষ্ট আইটেমৰ তলত আন কিছুমান লিষ্ট আইটেম আহিব আৰু তাৰ তলত পুনৰ আন কিছুমান লিষ্ট আইটেম আহিব পাৰে, গতিকে তাক মাল্টি লেভেল লিষ্ট বুলি কোৱা হয়। তাৰ কাৰণে ধৰি ল'লোঁ মই প্ৰথম ধৰি ল'লোঁ মই বিভিন্ন ধৰণৰ মেমৰিৰ বিষয়ে মাল্টি লেভেল লিষ্ট বনাব বিচাৰিছোঁ। প্ৰথম আইটেমটো ধৰি ল'লোঁ প্ৰাইমেৰী মেমৰি। মই ইয়াৰ ফন্ট চাইজটো প্ৰথমতে চেঞ্জ কৰি লওঁ। প্ৰাইমেৰী মেমৰি, এতিয়া ইয়াৰ মই নাম্বাৰিং দি দিছোঁ ধৰি ল'লোঁ 1। 1টো মোৰ প্ৰাইমেৰী মেমৰি। এতিয়া এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে দেখা পাইছোঁ যে 2 আহিছে। এতিয়া মই প্ৰাইমেৰী মেমৰিৰ তলত মই দুটা আমি প্ৰাইমেৰী মেমৰি সাধাৰণতে আমি পাওঁ, ৰেম আৰু ৰম। গতিকে ৰেম আৰু ৰম মোৰ প্ৰাইমেৰী মেমৰি লিষ্ট আইটেমৰ তলত আহিব, ছেকেণ্ড লেভেলত আহিব। গতিকে টেপ প্ৰেছ কৰি দিম। টেপ প্ৰেছ কৰাৰ লগে লগে দেখা পালে ইয়ে হৈ গ'ল অট'মেটিকেলি। গতিকে ইয়াত মই লিখিম ৰেম। ৰেমৰ তলত আমি পুনৰ এটা লেভেল আমি ক্ৰিয়েট কৰিব পাৰোঁ। ৰেমৰ তলত হ'ব সেইটো লেভেল। ৰেমৰ দুটা ভাগ আছে, SRAM আৰু DRAM। গতিকে এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে B আহিছে, কিন্তু মই ৰেমৰ দুটা ভাগ মই পুনৰ দেখাব বিচাৰিছোঁ। গতিকে টেপ প্ৰেছ কৰিম। প্ৰেছ কৰাৰ লগে লগে অট'মেটিকেলি দেখা পাইছে লেভেলটো চেঞ্জ হৈছে। গতিকে SRAM মই লিখিম আৰু এণ্টাৰ প্ৰেছ কৰিম DRAM মই লিখিম। গতিকে দুটা মোৰ ৰেমৰ দুটা ভাগ মই দেখা পালোঁ যে SRAM আৰু DRAM। এতিয়া এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে 3 নম্বৰ আহিছে, কিন্তু মোৰ 3 নম্বৰটো প্ৰয়োজন নাই। গতিকে পুনৰ মই আগৰ লেভেলটোলৈ ঘূৰি যাব লাগিব, কাৰণ প্ৰাইমেৰী মেমৰি ৰেম ইতিমধ্যে মই বনাইছোঁ। ছেকেণ্ড লেভেলটোত মই আৰু এটা আইটেম আহিব যে ৰম। গতিকে এণ্টাৰ প্ৰেছ কৰিম। প্ৰেছ কৰাৰ লগে লগে দেখিছে এটা লেভেল আগলৈ গুচি গ'ল। এতিয়া মই পুনৰ কি লিখিম, ৰম। এতিয়া ঠিক সেইদৰে ৰমৰ 3টা ভাগ আছে, 3টা ভাগৰ কাৰণে এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে C আহিলে। পুনৰ টেপ প্ৰেছ কৰিম। প্ৰেছ কৰাৰ লগে লগে দেখা পাইছে যে মোৰ লেভেলটো বাঢ়ি গ'ল, পুনৰ এটা লেভেল তললৈ আহিলে। এতিয়া P ৰম, E ৰম আৰু EE ৰম, এইকেইটা হৈছে মোৰ ৰমৰ বিভিন্ন ধৰণৰ ভাগ। এতিয়া মোৰ দেখা পালোঁ যে প্ৰাইমেৰী মেমৰি সম্পূৰ্ণ হ'ল। গতিকে মই পুনৰ 1 নম্বৰ লেভেলৰ পোনে পোনে 2 নম্বৰ ছেকেণ্ড আইটেমটো মই এণ্টাৰ কৰিব লাগিব, ছেকেণ্ডেৰী মেমৰি। গতিকে সেই লেভেলটোলৈ উভতি যাব লাগিব। এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে দেখা পালোঁ যে মোৰ 4 আহিছে। এতিয়া মই পুনৰ এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে C আহিলে, এটা লেভেল আগলৈ গ'ল, আৰু এটা লেভেল মই আগ ওপৰলৈ যাব লাগিব। গতিকে পুনৰ এণ্টাৰ প্ৰেছ কৰিম, দেখিলে যে 2 আহিলে। এতিয়া ইয়াত মই কি লিখিম, ছেকেণ্ডেৰী মেমৰি। গতিকে ছেকেণ্ডেৰী মেমৰিৰ ভিতৰত কেইটামান এক্সাম্পল মই দিব বিচাৰোঁ। তাৰ কাৰণে মই এণ্টাৰ প্ৰেছ কৰিলে 3 আহিছে, থাৰ্ড আইটেম। কিন্তু মই ছেকেণ্ডেৰী লেভেল মেমৰি তলৰ লেভেলত মই লিখিব বিচাৰোঁ যে হাৰ্ড ডিস্ক ড্ৰাইভ, অ'কে, ফ্লপি ডিস্ক, CD, DVD, পেন ড্ৰাইভ। গতিকে এইদৰে আমি মাল্টি লেভেল লিষ্ট আমি ক্ৰিয়েট কৰিব পাৰিম। ইয়াত যিহেতু আমি এটা লিষ্ট আইটেমৰ তলত আৰু এটা লিষ্ট আইটেম দেখিছোঁ, তাৰ তলত আন দুটা লিষ্ট আইটেম দেখিছোঁ, গতিকে কেইবাটাও লেভেল ইয়াত আছে। গতিকে ইয়াক মাল্টি লেভেল লিষ্ট বুলি কোৱা হয়।
গতিকে এইদৰে আমি মাইক্ৰোসফট ৱৰ্ডত বিভিন্ন ধৰণৰ লিষ্ট ক্ৰিয়েট কৰিব পাৰোঁ।